নমস্কাৰ মোৰ প্ৰিয় বন্ধুসকল, কেনে আছে? আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজিৰ মই এই ভিডিঅ'টিত আপোনালোকক বিশেষকৈ আমাৰ নৰ্থ ইষ্ট অথবা উত্তৰ পূৰ্বাঞ্চলত উৎপাদিত ৰাজ্যৰ যিবোৰ আদা, এই আদাবোৰ আমি কি ধৰণে বহিৰাজ্যলৈ পঠাব পাৰোঁ তাৰ ওপৰত দুআষাৰমান কম বুলি ভাবিছোঁ। আমাৰ উত্তৰ পূৰ্বাঞ্চলত উৎপাদিত যিমানবোৰ আদা আছে, এই আদাবোৰৰ মূল বজাৰখন হৈছে পশ্চিমবংগৰ শিলিগুৰি নামৰ ঠাইত থকা শিলিগুৰি ৰেগুলেটেড মাৰ্কেট। এইখনেই হৈছে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ আদা বিক্ৰীৰ বাবে মূল বজাৰ। এই বজাৰখনলৈ বছৰি প্ৰায় বহু ট্ৰাক আদা আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰেৰণ কৰা হয়, আৰু বছৰৰ বাৰ মাহেই এই ঠাইত অৰ্থাৎ এই বজাৰখনত আদা বিক্ৰী হয়। কোনোবা এটা সময়ত বজাৰৰ যিটো দাম খুব কম থাকে বা কোনোবা এটা সময়ত খুব বেছি হয়। অৰ্থাৎ যিহেতু আদা এবিধ কৃষিজাত কেঁচা সামগ্ৰী, গতিকে ইয়াৰ বজাৰৰ যিটো মূল্য সেইটো খুব সোনকালে আপছ এণ্ড ডাউন হৈ থাকে। তো আমাৰ যিসকল অসমৰেই হওক বা উত্তৰ পূৰ্বাঞ্চলৰ শিক্ষিত যিসকল নিবনুৱা আছে, তেওঁলোকে এই ব্যৱসায়টো কৰিব পাৰে। এতিয়া এই ব্যৱসায়টো কৰিবলৈ তেওঁলোকে উত্তৰ পূৰ্বাঞ্চলৰ কোনকেইখন জিলাত কিমান পৰিমাণৰ আদা উৎপাদন হয় এই বিষয়ে তেওঁলোকে অলপ ষ্টাডি কৰিব লাগিব, অধ্যয়ন কৰিব লাগিব, আৰু সেই ঠাইলৈ গৈ পেলাই বা গৈ তেওঁলোকে তাত আদা তেওঁলোকে কিনিব লাগিব। কিনাৰ পিছত সেই আদাখিনি শিলিগুৰিলৈ পঠাই দিব লাগিব। কিন্তু ইয়াত এটা কথা সদায় মনত ৰখা উচিত যে আন্তঃৰাজ্যিক ভিত্তিত বা শিলিগুৰিলৈ বুলিয়ে নহয়, আন্তঃৰাজ্যিক ভিত্তিত হ'লে আপোনাৰ ভাৰতবৰ্ষত থকা যিবোৰ ৰাজ্য অন্যান্য ৰাজ্যলৈ প্ৰেৰণ কৰিবলৈ পাৰিব উঠি অহা নতুন যিসকল উদীয়মান যিসকল ব্যৱসায়ী, আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ যিসকল নতুনকৈ যিসকলে এই কামটো কৰিবলৈ মন মেলিছে, তেওঁলোকে অন্যান্য ঠাইলৈও প্ৰেৰণ কৰিব লাগিব। কিন্তু তাৰ কাৰণে তেওঁলোকে যিটো লিংক, মানে যি ঠাইলৈ পঠাব, সেইটো তেওঁলোকে নিজেই ছেটিং কৰি ল'ব লাগিব। এতিয়া মোৰ কিছুমান ভিডিঅ' চাই মোৰ কিছুমান দৰ্শকে মোক কুৱেশ্যন কৰে, মই ফোন নম্বৰো দি দিওঁ ডিস্ক্ৰিপশ্যনত বা কমেণ্ট বক্সত কেতিয়াবা দি দিওঁ। তো তেওঁলোকে মোক মানে সোধে যে ক'ত পঠাব পাৰিম, কেনেকুৱা ধৰণৰ, কিন্তু মানে কোনজন ব্যক্তিলৈ পঠাব লাগিব, কোনজন ব্যক্তিলৈ পঠাব পাৰিব, এই সম্পৰ্কে মই ডিটেইলছ ক'ব নোৱাৰিম। খালি আপোনালোকক মই এটা কথা কওঁ যে
আপোনালোকে আমাৰ নৰ্থ ইষ্টত উৎপাদিত আদাৰ ইচ্ছা কৰিলে আপোনালোকে শিলিগুৰি বা ভাৰতৰ অন্যান্য ৰাজ্যলৈ পঠাব পাৰে বা বাংলাদেশলৈ বুলিও পঠাব পাৰে, কিন্তু তাৰ বাবে আপোনাৰ এটা নিৰ্দিষ্ট লিংক লাগিব। সেই লিংকৰ থ্ৰুৱেদি আপুনি বাংলাদেশলৈ পঠাব পাৰিব। এতিয়া কামটো কৰিব কেনেকৈ আপোনালোকে চাওক, এই কৃষিজাত কেঁচা সামগ্ৰীবিধৰ ব্যৱসায় লাভ যেনেকৈ হয় লোকচানো তেনেকৈ হয়, গতিকে খুব সাৱধানে কৰা উচিত। আপোনালোকে সময়ে সময়ে ইয়াৰ বজাৰ মূল্যৰ ওপৰত চকু দি থাকিব লাগিব যে কোন সময়ত শিলিগুৰি মণ্ডিত অৰ্থাৎ শিলিগুৰি ৰেগুলেটেড মাৰ্কেটত কোন সময়ত ডিমাণ্ড আছে বা কোন সময়ত ডিমাণ্ড থাকিব, এই বিষয়ে আপোনালোকে জানিব লাগিব। এই সম্পৰ্কে আপোনালোকৰ জ্ঞান থাকিব লাগিব। তাৰ বাবে শিলিগুৰিৰ যিমানকেইজন কমিশ্যন এজেণ্ট আছে তেওঁলোকৰ লগত ভাল ধৰণে এটা ৰিলেশ্যন ৰাখিব লাগিব। ব্যৱসায়িক ৰিলেশ্যন, ব্যৱসায়িক এটা ভাল সম্বন্ধ থাকিব লাগিব। তাৰোপৰি আপোনালোকে কিছুমান লিংক ছেটিং কৰি ল'ব পাৰে ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ কিছুমান প্ৰতিখন ৰাজ্যকে আদা লাগে যিহেতু প্ৰয়োজন হয়। যিবিলাক ৰাজ্যত আদা উৎপাদন নহয় সেইবিলাক ৰাজ্যত আপোনালোকে এই ব্যৱসায়টো কৰিব পাৰে। সেইবিলাক ৰাজ্যত আপোনালোকে কিছুমান কমিশ্যন এজেণ্ট ৰাখি বা কিছুমান ব্যৱসায়ীৰ লগত সম্পৰ্ক ৰাখি আপোনালোকে ইয়াৰ পৰা সেই ইয়াত উৎপাদিত আদাবোৰ ইয়াৰ পৰা কিনি আপোনালোকে বাহিৰলৈ পঠাব পাৰে অৰ্থাৎ বহিঃৰাজ্যলৈ পঠাব পাৰে। এই ক্ষেত্ৰত দেখা যায় এই ব্যৱসায়টোত লাভ কেপিটেলৰ খুব প্ৰয়োজন আছে। লাৰ্জ কোৱান্টিটিত কৰোঁ বুলি ক'লে এটা কেপিটেল লাগিব, মিনিমাম আপোনাৰ 5 লাখ টকাৰ হ'লেও প্ৰয়োজন হয়। কিন্তু এটা কথা, এই ব্যৱসায়টো আপুনি যেতিয়া কৰিব তেতিয়া আপুনি এটা কথা সদায় মনত ৰাখিব লাগিব, আপুনি এই ব্যৱসায়ত কেৱল প্ৰফিটেই যে কৰিব সেইটো নহয়। চাব, আপুনি এই ব্যৱসায়ত কেতিয়াবা ঘাটিৰ সন্মুখীনো হ'ব পাৰে। এই কথাটোলৈ কিন্তু আপুনি সদায় লক্ষ্য ৰাখিব লাগিব। তো এই ব্যৱসায়টো কৰোঁতে যেতিয়া ঘাটি হ'ব, হয়তো এটকা দুটকাৰ ঘাটি নহয়, আপোনাৰ 1 লাখ টকাও আপোনাৰ পকেটৰ পৰা ওলাই যাব পাৰে। কিন্তু সেই 1-1.5 লাখ টকা যদি আপোনাৰ লোকচান হৈ যায়, তেতিয়া যদি আপুনি পিছ হুহুকি আহে, তেতিয়াহ'লে আপুনি অন্য ব্যৱসায়ৰ থ্ৰুৱেদি সেই টকাটো আপুনি ৰিকভাৰী কৰাটো ইমান সহজ কথা নহয়। কিন্তু আপুনি কণ্টিনিউ এই কামটো যদি কৰি থাকে, আপুনি পাব বেছি যাব কম। অৰ্থাৎ আপুনি 10 ট্ৰাক মাল পঠিয়ালে 10 ট্ৰাকত আপোনাৰ 3 ট্ৰাকমান লোকচান হ'ব পাৰে, বাকী 7 ট্ৰাকত আপোনাৰ লাভ হ'ব পাৰে। গতিকে সেইফালৰ পৰা চাবলৈ গ'লে আপোনাৰ এইটো এটা লাভজনক ব্যৱসায় হয়, কিন্তু মাজে মাজে খুব ঘাটি হয়। আৰু সেই ঘাটি যিহেতু হয়, সেই ঘাটি হোৱাৰ কাৰণে কিছুমান লোকে ব্যৱসায়টো কৰি পেলাই বাদ দি দিয়ে, এৰি দিয়ে। কিন্তু যদি ভালকৈ কৰিম বুলি ভাবে, তেতিয়াহ'লে আপোনালোকে এই ব্যৱসায়টো খুব গুৰুত্ব সহকাৰে লৈ ইয়াৰ ওপৰত ভাল ধৰণে ষ্টাডি কৰি আপোনালোকে এই ব্যৱসায়ত আগবাঢ়িব পাৰে। আৰু মই মোৰ এড্ৰেছটো ইয়াত দি দিছোঁ। মই অসমৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ শদিয়া মহকুমাত থাকোঁ, আৰু মোৰ ওচৰতে আছে অৰুণাচল প্ৰদেশৰ দিবাং ভেলী ডিষ্ট্ৰিক্ট। চ' এই আমাৰ এই দিবাং ভেলীত যথেষ্ট পৰিমাণৰ আদা উৎপাদন হয়, আৰু আপোনালোকে এই ঠাইলৈ আহি আদা কিনিব পাৰে। ইয়াত বহুকেইজন বেপাৰী আছে, তেওঁলোকৰ পৰা কিনি নিব পাৰে আদা। আৰু স্পেচিয়েলি মোক বহুতে ফোন কৰি সোধে বা ফোন কৰি কয় যে মই আদা দিব পাৰিম নেকি। মই একচুৱেলি আদা দিবলৈ নোৱাৰিম, কিয়নো মই যিখিনি আদা ইয়াত প্ৰচেছ কৰোঁ, মোৰ ওপৰত মানুহ আছে, তেওঁলোকৰ থ্ৰুৱেদি মই কাম কৰোঁ যিহেতু, আৰু তেওঁলোককে মই মালখিনি দিব লাগে। বিশেষকৈ মই যিখিনি প্ৰচেছ কৰোঁ এইখিনি শিলিগুৰিলৈ পঠিওৱা হয়। শিলিগুৰিতে যদি মোৰ পৰা কোনোবাই কিনিব বিচাৰে, তেনেহ'লে শিলিগুৰিতহে কিনিব পাৰিব, কাৰণ মোৰ শিলিগুৰিত যিটো এই ব্যৱসায়টোৰ কাৰণে যেনেধৰণে ছেটিং কৰি থোৱা আছে, তো মই মাল ইয়াত উলিয়াবহে পাৰোঁ, মই কিনিবহে পাৰোঁ, কিন্তু ইয়াত মই বিক্ৰী কৰিব নোৱাৰোঁ। আৰু আমাৰ বিশেষকৈ ইয়াৰ যিখন ঠাইত আদাৰ কিনা বেচা কৰা হয়, সেই ঠাইখন হৈছে
শান্তিপুৰ বুলি কয়, এইটো অসম আৰু অৰুণাচলৰ বৰ্ডাৰ এৰিয়া হয়। তো শান্তিপুৰতেই এই আদাৰ কিনা বেচা হয়, বা বিশেষকৈ খেতিয়কসকলে ডাইৰেক্ট শান্তিপুৰলৈ বিক্ৰী কৰিব নাহি তেওঁলোকে গাঁৱৰ কিছুমান বেপাৰী আছে, তেওঁলোকক বিক্ৰী কৰি দিয়ে আৰু তাৰ গাঁৱৰ বেপাৰীসকলে বস্তুটো শান্তিপুৰত বিক্ৰী কৰে। শান্তিপুৰত যিখিনি আছে অলপ তেওঁলোকে ক'ব লাগিব অলপ উচ্চ পৰ্যায়ৰ উচ্চ খাপৰ বেপাৰী, কাৰণ তেওঁলোকে বাংলাদেশলৈও প্ৰেৰণ কৰে, শিলিগুৰিলৈও প্ৰেৰণ কৰে, বা য'ত যাৰ য'ত যেনেকৈ লিংক আছে তেনেকৈ অন্যান্য ঠাইলৈ প্ৰেৰণ কৰে। তো উঠি অহা যিসকল লোক আছে, বিশেষকৈ এই ব্যৱসায়টোৰ প্ৰতি যাৰ আগ্ৰহ আছে, ব্যৱসায় কৰাৰ মন আছে, মই তেওঁলোকক এটা কথাই কওঁ যে যদি ব্যৱসায় আপোনালোকে কৰিব বিচাৰিছে, কোনোবা বছৰ বজাৰ ইয়াৰ ভাল হয়, কোনোবা বছৰ বেয়া হয়, কোনোবা বছৰ আপোনালোকে খুব ভাল এটা ইনকাম কৰিব পাৰিব আৰু কোনোবা বছৰ আপোনালোকৰ হয়তো লছটো হ'ব পাৰে। গতিকে যদি ইচ্ছা কৰিছে, ব্যৱসায়টো লাভ লোকচান আছেই, গতিকে আপুনি পঢ়া শুনা কৰি চাকৰি বাকৰি যদি পোৱা নাই, এনেই আছে, যদি অলপ কেপিটেলো আছে, তেতিয়াহ'লে ইউ কেন ট্ৰাই, আপুনি চেষ্টা কৰি চাব পাৰে, ব্যৱসায়টো এবাৰমান কৰি চাব পাৰে। এগাড়ী দুগাড়ীত লছ হোৱা, প্ৰথমতে লছ হোৱাৰ পিছত আপোনালোকে যদি এৰি দিয়ে তেনেহ'লে যাব আপোনাৰ যেনেকৈ যাবগৈ, খালি আপুনি কমচে কম 2-3 বছৰ ৰানিং কৰি চাব পাৰে। এবাৰ যদি মজা পাই যায় তাৰপিছত আৰু এৰিবলৈ মন নাযায় ব্যৱসায়টো, এইটো ব্যৱসায় তেনেকুৱা ধৰণৰ। তো গতিকে আপোনালোকে কৰিবলৈ চেষ্টা কৰক। তো ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।